খুবই আনন্দিত। মোৰ নাম শ্ৰীজিতিন তাঁতি, মই টিকৰে চাহ বাগিচাত থাকোঁ আৰু মোৰ নীটত 527 আহিছে, যিটো এটা ভালে মাৰ্ক হয় আৰু মই খুবেই আনন্দিত। মোৰ মা দেউতাই বহুত হেল্প কৰিছে, যিকেইটা বস্তু মানে পাব নোৱাৰা টাইপ কণ্ডিশ্যন আছিলে সেইকেইটা সিহঁতে কি কৰি মানে এভেইলেবল কৰিছে, কাৰণে মই খুবেই আনন্দিত এনেকৈ মাতৃ পিতৃ পোৱাৰ কাৰণেও। আৰু মই ঘৰতে থাকি পঢ়িছোঁ, কোচিং লৈছোঁ, কোচিং নাই লোৱা, ঘৰতে পঢ়িছোঁ, ছেল্ফ ষ্টাডি প্লাছ। আগতো দিছিলে নেকি? হয়, এইটো মোৰ ফাৰ্ষ্ট টাইম দিছিলোঁ এবাৰ, তেন ভাল নহ'ল ইমান, চ' এইটো ছেকেণ্ড টাইম হয় মোৰ। ফাৰ্ষ্ট টাইম কিমান পাইছিলে? ফাৰ্ষ্ট টাইম পাইছিলোঁ মোৰ 330 আছিলে, চ' মই নলওঁ বুলি ভাবিলোঁ, মই নেক্সট টাইম দিম বুলি ভাবিলোঁ, কনফিডেণ্ট আছিলোঁ যে মই ভাল কৰিব পাৰোঁ বুলি, কাৰণে মই নেক্সট টাইম দিলোঁ। কিন্তু অলপ গা বেয়া হোৱাৰ কাৰণে মোৰ ইমান ভাল নহ'ল বাৰু, যিবোৰ ঠিকে আছে। কাৰণে কিমান ঘণ্টা পঢ়িছিলে তুমি? হয়, মই ডেইলি 8 to 6 আৱাৰ পঢ়ি আছিলোঁ কনচিষ্টেণ্টলি। তাৰপিছত এনেকৈ অলপ যেতিয়া এক্সাম ওচৰাই গ'ল তেতিয়া অলপ পঢ়াটো বঢ়াই দিছিলোঁ। যিহেতু সৰ্বভাৰতীয় পৰীক্ষা নীটটো কোৱা যায় আৰু তেনে ক্ষেত্ৰত যথেষ্ট টাফ হয়, তুমি কেনেধৰণৰ প্ৰিপেৰেশ্যনটো কৰিছিলা? হয়, মই একচুৱেলি কুৱেশ্যন প্ৰেক্টিচ বেছি কৰি আছিলোঁ। একচুৱেলি পঢ়াটো আগতে কমপ্লিট কৰা আছিলে, কিন্তু কুৱেশ্যন প্ৰেক্টিচটো বহুত ইম্পৰ্টেণ্ট, কাৰণে সেইটাই কৰি আছিলোঁ। টেষ্ট দি আছিলোঁ, কিন্তু বহুতেই ইম্পৰ্টেণ্ট, বহুতেই হেল্প হয় টেষ্ট দিয়া, চ' ছাৰ প্লাছ ৰিভিজন দি থাকোঁ, সেইটো কাৰণে বহুতেই হেল্প হ'ল আৰু এনেকৈ কৰাৰ কাৰণে। হয়, যেতিয়া মই হাই ছেকেণ্ডেৰী আহিলোঁ তেতিয়া মই চিধা লক্ষ্য ধৰিলোঁ যে মই ডক্টৰে হ'ব আছে, মোৰ মাতৃ পিতৃৰ সপোন এইটোৱে ডক্টৰ বনোৱা, কাৰণে সেইটো কাৰণে মই লাইনটো ধৰি ল'লোঁ আৰু। দেউতাই কি কৰে? মোৰ দেউতা ড্ৰেছাৰ কৰে হেৰিত, হস্পিটেলত, বাগানৰ হস্পিটেলত। সেইটো মানে জাগা মেটাৰ নকৰে বা ঘৰ মেটাৰ নকৰে বা পেৰেণ্টছৰ অকুপেশ্যন মেটাৰ নকৰে, খালি নিজৰ এইমটো চালে হ'ল আৰু পঢ়িলে হ'ল, হাৰ্ড ৱৰ্ক কৰিলে হ'ল, একো হেৰি মেটাৰ নকৰে, বাকী হাৰ্ড ৱৰ্কে মেটাৰ কৰে, কাৰণে বহুতেই হেৰি সুখী আৰু। আমি ল'ৰাটো মানে মোৰ যেতিয়া মেট্ৰিক পাছ কৰিলে তেতিয়াই মানে আমি ভাবি থৈছিলোঁ যে ডক্টৰী পঢ়াম বুলি। ল'ৰাটো আমি যেনেকৈ ভাবিছোঁ, ইও কৈছে মা দেউতাৰ সপোনটো মই পূৰণ কৰিম বুলি, ইও তেনেকৈয়ে পঢ়িছে, পঢ়ি গ'ল ভালেদৰে, আৰু হাই ছেকেণ্ডেৰীও ভালদৰেই পাছ কৰিলে, 3টা লেটাৰ পালে আৰু ডিষ্টিংচন আনি পেলাই পাছ কৰিলে। তাৰপিছত আৰু নীট দিলে এবাৰ 330 পোৱাৰ কাৰণে মানে ই ক'লে যে মই ড্ৰপ দিম আৰু এপ্লাই নকৰোঁ বুলি ক'লে, তেতিয়া আমি ক'লোঁ ঠিক আছে। আৰু তাৰপিছত এবাৰ দিলে, আমিতো এনেই দুখীয়া, তাক ভালকৈ খোৱাবও নোৱাৰোঁ, বহুত কষ্টত মানে মেনেজ কৰি পেলাই কিবাকিবি অলপ চলপ খোৱাব পাৰোঁ আৰু ইমানটোও নোৱাৰোঁ, তথাপি মানে ল'ৰাটো বহুত কষ্ট কৰিলে, ৰাতি দিন পঢ়ি পেলাই মানে পৰীক্ষাটো দিলে। যোৱা দিনাও তাৰ গাত জ্বৰ, পূৰা জ্বৰ আছিলে, তথাপি মানে ই যেন তেন গৈ পেলাই পৰীক্ষাটো দিলে। যদি অসুখ নোহোৱা হ'লে চাগে ই ভালকৈ পাছ কৰিলে আৰু ভাল নাম্বাৰ আনিলে হয়। আমাৰ ল'ৰাটো তেনেকৈ মানে আমাৰ সপোন পূৰা কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ ল'ৰাটোকো। এনেকুৱা ল'ৰা চবেই পাওঁ আৰু চবেই মানে নিজৰ মা দেউতাৰ সপোনো পূৰা কৰোঁ, নিজৰেও সপোন পূৰা কৰোঁ, সেইটো আমি মানে আশা ৰাখিছোঁ আৰু গোটেই দেশৰ বা আমাৰ চাহ বাগিচাৰ গোটেইখিনি জনগোষ্ঠী কৈ আছোঁ আৰু, ৰাইজক কৈ আছোঁ আৰু।